হেল্ল' ফ্ৰেণ্ডছ, ৰূপা লাইফ ষ্টাইল চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ ভগৱানে আপোনালোক সকলোকে ভালে ৰাখিছে। আজি কেপচিকাম আৰু আলুৰ এখন শুকান ভাজি বনাবলৈ ওলাইছোঁ। তো তাৰ কাৰণে লৈছোঁ কেপচিকাম আৰু আলু, এইখিনি কাটি লওঁ। আলু আৰু কেপচিকামখিনি কাটি লৈছোঁ। এতিয়া কেৰাহীত তেল গৰম হৈ গৈছে। এতিয়া দিম আলু কেইপিচ। আৰু আলু কেইপিচ ভাজি ল'ম অলপ সিজি যোৱালৈকে। এতিয়া আলু সিজি গৈছে। এতিয়া আলুখিনি প্লেট এখনত নমাই থ'ম। কেৰাহী তেল গৰম হৈ গৈছে। সেই তেলতে পিঁয়াজ দিছোঁ, দুটা শুকান জলকীয়া দিছোঁ আৰু অকণমান পাঁচফোৰণ দিছোঁ। মই পাঁচফোৰণটো দিলে ভাল পাওঁ, ৰংটো ভাল আহে, খায়ো ভাল লাগে, ৰঙা হোৱালৈকে। এতিয়া ইয়াত দিম কেপচিকামখিনি আৰু এইখিনি লৰাই দিম। বেছি টাইম নাভাজো। এতিয়া ইয়াত দিম বইল আলু ফ্ৰাই কৰা। এতিয়া দিম নিমখ, আদা, নহৰু, কেঁচা জলকীয়া পেষ্ট আধা চামচ, হালধি জোখমতে দিম, জলকীয়া গুড়া, জালুক আৰু জিৰাৰ গুড়ি দি এইখিনি লৰাই দিম। মছলা আৰু তেল মিক্স কৰাকৈ লৰাই দিম। সেয়া আলু আৰু কেপচিকাম। আৰু অকণ সময় লাগে। কেপচিকাম ভাজিলে ঢাকনখন মাৰি দিব নালাগে, মাৰিলে জ্বলি যায়। আৰু 2 মিনিট সময় ৰাখি দিম। এয়া কেপচিকাম আৰু আলুৰ ফ্ৰাই ৰেচিপি ৰেডি হৈ গৈছে। গেছটো অফ কৰি দিম আৰু 5 মিনিটৰ কাৰণে ঠাণ্ডা হ'বলৈ ৰাখি দিম। বন্ধু বান্ধৱীসকল, কেপচিকাম আৰু আলুৰ ৰেচিপিটো ৰেডি হৈ গৈছে। আপোনালোকে যদি ৰেচিপিটো ভাল পাইছে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। যিসকল বন্ধু বান্ধৱী আজি মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। মোৰ ভিডিঅ'বোৰ প্ৰথমতে চাবলৈ ওচৰতে থকা ঘণ্টাটো টিপি দিব। সম্পূৰ্ণ ভিডিঅ'টো চাইহে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। ইমান সময় ধৰি মোৰ ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ জনালোঁ। আকৌ এটা নতুন ৰেচিপি লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ আহোঁ।